শোণিতপুৰ কৰোণাৰ ভয়াবহ ৰূপ। শেহতীয়াকৈ শোণিতপুৰ জিলাখনত কৰোণাত আক্ৰান্ত হোৱা লোকৰ সংখ্যা 7,755গৰাকীলৈ বৃদ্ধি পালে। বৰ্তমানলৈ চিকিৎসাধীন হৈ থকা লোকৰ সংখ্যা 243গৰাকী, তাৰ বিপৰীতে সুস্থ হৈ উঠা লোকৰ সংখ্যা 7,489গৰাকী। শোণিতপুৰ জিলাখনত কৰোণাত আক্ৰান্ত হৈ মৃত্যু হোৱা লোকৰ সংখ্যা 23গৰাকী। শেহতীয়াকৈ শোণিতপুৰ জিলাখনত পুনৰ কৰোণাত আক্ৰান্ত হৈছে 22গৰাকী। তেজপুৰ চহৰকে ধৰি শোণিতপুৰ জিলাখনত কৰোণাত আক্ৰান্ত হোৱা লোকসকল হ'ল মিছামাৰীৰ কেন্দ্ৰৰ মুকুল চন্দ্ৰ মাহাতো, গৰৈমাৰীৰ চিমৰণ দমাই, ৰঙাপাৰাৰ দীপজ্যোতি পোখৰেল, বালিপুখুৰীৰ তিনিআলিৰ হেমন্ত বৰুৱা, ঠেলামৰাৰ গগন কলিতা, দীপক পাণ্ডে, পুনফিল্ডৰ মানিক শৰ্মা, বৰগাঁৱৰ ঘনকান্ত কোচ, চাৰিদুৱাৰ গৰুমৰাৰ আনা সোণাৰ, কটন ৰোডৰ জিনু বৰা, বালিপৰাৰ সুৰজিৎ মণ্ডল, লালমাটিৰ সুপ্ৰী চৌধুৰী, নপামৰ বিকাশ ছেত্ৰী, বালিজান কছাৰীৰ উদয় পৌৰেল, জামুগুৰিৰ কমলা প্ৰধান, লখৰাৰ সোণাল পামৰ চুনীলাল গেহলট, পৰ্বতীয়াৰ পুতুমণি কাকতি, মিছন চাৰিআলিৰ শিৰবাণী চাটাৰ্জী, বালিপাৰাৰ সুৰজিৎ মণ্ডল, তেজপুৰ লালমাটিৰ জিনু বৰা, বাঁহবাৰীৰ দশমী ৰাজোৱাৰ আৰু মুঢ়াদেতেলীৰ হোমা বৰা। দৰ্শকসকলৰ জ্ঞাতাৰ্থে পুনৰ জনাওঁ যে শোণিতপুৰত কৰোণাৰ ভয়াবহ ৰূপ। শেহতীয়াকৈ শোণিতপুৰ জিলাখনত কৰোণাত আক্ৰান্ত হোৱা লোকৰ সংখ্যা 7,755গৰাকীলৈ বৃদ্ধি পালে। বৰ্তমানলৈ চিকিৎসাধীন হৈ থকা লোকৰ সংখ্যা 243গৰাকী, তাৰ বিপৰীতে সুস্থ হৈ উঠা লোকৰ সংখ্যা 7,489গৰাকী। শোণিতপুৰ জিলাখনত কৰোণাত আক্ৰান্ত হৈ মৃত্যু হোৱা লোকৰ সংখ্যা 23গৰাকী। শেহতীয়াকৈ শোণিতপুৰ জিলাখনত পুনৰ কৰোণাত আক্ৰান্ত হৈছে 22গৰাকী।